আপোনালোক সকলোকে অরুণিমাস নাগলে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি মুখখন অলপ সাফা কৰিলো, কেনেকৈ সাফা কৰিলো হেয়া আৰু দেখাম, আপোনালোকক দেখাম বুলি ভাবিছো। আৰু কোনটো ফেচিয়েল গৰমত কৰিব লাগে সেইটো বিষয়ে অলপ কম। আৰু আজি কি কি মানে বিহুৰ কাৰণে কি কি পিঠা বনালো সেয়াও আপোনালোকৰ ওচৰত অলপ লৈ আহিছো, জনাই নজনাই আৰু ইমান ভালকেতো নাজানো। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ তেনেহ'লে। এতিয়া মই দুঘণ্টামান চাউল খুব ভাত খোৱা চাউলটো তিয়াই ৰাখিছিলোঁ। এতিয়া মই ৰ'দত জৰজৰীয়া হ'বৰ কাৰণে ৰাখি দিছোঁ। এতিয়া চাউলটো জৰজৰীয়া হ'ল, সেইকাৰণে মই পিচি দিলোঁ। পিচি এতিয়া মই চালি ল'ম। এতিয়া মই চালনীৰে ভালদৰে চালি ল'ম। এতিয়া মই চচপেন এটাত পানী অলপত গুড় অলপ সিজাই ল'ম। এতিয়া গুড়বোৰ পানীত মিলি গ'ল। এতিয়া মই ইয়াত পানীটো দি দিম পিঠাগুড়িখিনিত। এতিয়া গুড়ৰ পানীবোৰৰ সৈতে পিঠাগুড়িখিনি ভালদৰে মিলাই ল'ম। ইয়াত এতিয়া নিমখ, বেকিং পাউডাৰ আৰু বেকিং চ'ডা অলপমান দি দিলোঁ, খালি দেখুৱাহে নহ'ল মোৰ। তাৰপিছত মই এদিনৰ কাৰণে ফ্ৰিজত থৈ দিম, পিছদিনাখনিহে বনাম। তাৰপিছত কামৰ মাজতে ভাবিলোঁ মুখখনো অলপ চাফা কৰি লওঁ, কাৰণ পাৰ্লাৰ যাবতো একদমেই টাইম নাই, সেইবাবে ঘৰতে অলপ চাফা কৰি লওঁ বুলি ভাবিছোঁ। নিজে কৰিবলৈ অলপ অসুবিধা হয়, কিন্তু হ'লেও অলপ চাফা কৰি লওঁ কামৰ মাজতে। এতিয়া মই ডিটেনৰ ক্লিনজিং কৰিম। ডিটেনৰ এতিয়া মই ক্লিনজাৰটো লগাই লৈছোঁ। ফাৰ্ষ্ট ষ্টেপটো ভালদৰে এনেদৰে পানী অলপ দি লগাই ল'ম। তাৰপিছত ভালদৰে মুখখনত এইদৰে ঘঁহি ল'ম। সদায় ওপৰৰ ফালে টানিব লাগে, তলৰ ফালে টানিলে স্কিনখন লুজ হৈ যায়। এতিয়া মই যিদৰে কৰিছোঁ আপোনালোকেও ঘৰতে কৰিব পাৰে। আচলতে মই বিউটিচিয়ানৰ ক্লাছ কৰি আছোঁ, কিন্তু সদায় যাবৰ টাইম নহয় মোৰ, কাৰণ বাচ্চা আছে। সেই বুলিও মানে যাওঁ আৰু পাৰ্লাৰলৈ, খালি কোৰ্চটো কমপ্লিট হোৱা নাই মোৰ, কৰিহে আছোঁ। এতিয়া ডিঙিটো এইদৰে কৰিব পাৰে। তাৰপিছত ভালদৰে মই ক্লিনজিংটো 2-3 মিনিটমানহে কৰিলোঁ, তাৰপিছত মোহাৰি ল'লোঁ। তাৰপিছত এতিয়া মই স্ক্ৰাব কৰিম। স্ক্ৰাবটো খালি সদায় স্কিনত এপ্লাই কৰোঁতে লাহে লাহে কৰিব লাগে, কাৰণ কিছুমান ইয়াত গুটি গুটি থাকে ন, মিহি দানা টাইপৰ, স্কিনখনত চেন্সিটিভ স্কিন হ'লে এফেক্ট কৰিব পাৰে আপোনাৰ স্কিনত। এইদৰে লাহে লাহে ঘঁহিব লাগে, আৰু স্ক্ৰাবটো সদায় 5 মিনিটতকৈ বেছি টাইম কৰিব নালাগে। আৰু এইদৰে ডিঙিত, কাণত চবতে আপোনালোকে কৰিব পাৰে। তাৰপিছত মই ভালদৰে মোহাৰি ল'ম 5 মিনিটৰ পিছত। তাৰপিছত এতিয়া মই ভালদৰে মুখখন ধুই ল'ব লাগে, নহ'বা গুটি গুটি থাকিলে পিছৰ ষ্টেপটো কৰোঁতে অলপ দিগদাৰ হয়। এতিয়া মই মাছাজটো কৰি ল'ম। এতিয়া মাছাজটো ক্ৰীমটো এপ্লাই কৰিলোঁ। এতিয়া ওপৰৰ ফালে টানি টানি দিছোঁ, এইদৰে এইদৰে টানি দিব লাগে ওপৰৰ ফালে। আৰু ডিটেনৰ ফেচিয়েলটো কৰিলে ইয়াত বহুত বেনিফিট আছে, আপোনালোকৰ টেনিং হৈ থাকিলে বা মুখত দাগ থাকিলে বহুত ভাল এইবিলাক কাৰণে ডিটেন ফেচিয়েলটো। আপোনালোকে কৰি ঘৰত আনিও কৰিব পাৰে, পাৰ্লাৰটো কৰিব পাৰে। এইদৰে এতিয়া হাত দুখন গৰম কৰি আপোনালোকে মুখত এপ্লাই কৰিব পাৰে। যদি আপোনালোকে মাছাজ কৰিব বেয়া পায় তেনেহ'লে এনেকুৱা এডাল আনি আপোনালোকে এইদৰে লাহে লাহে কৰিব পাৰে, অনলাইনত পাই যাব পিছে। আৰু ডিটেনৰ ফেচিয়েলটো কৰাৰ পিছত মুখখন বহুত ভাল লাগে, ঠাণ্ডা ঠাণ্ডা লাগে। আৰু মোৰ পিছে দাগ নাই, কিন্তু দাগ থকা মানুহৰ বাবে বহুতেই ভাল, মানে ৰ'দত ওলাই যোনবিলাক ঘূৰি ফুৰে, যোনসকল মানুহে ঘূৰি ফুৰে বহুতেই ভাল। মানে এতিয়া মোৰ ফেচপেকটো শুকালে, এতিয়া মই লাহে লাহে পানী অকণ দি ৰাব কৰি ল'ম। মানে ডাইৰেক্ট ফেচিয়েলটো পানী দি মোহাৰিলে অলপ দিগদাৰ হয়, সেইবাবে অকণমান পানী দি মোহাৰি ল'ব লাগে, তেতিয়া ঢিলা হ'লেহে মোহাৰিব লাগে। এতিয়া ভালদৰে মই মোহাৰি ল'ম। এতিয়া মই ভালদৰে মুখখন ধুই ল'লোঁ। তাৰপিছত এতিয়া মই টোনাৰ অলপহে সানিম, ক্ৰীম নাখানো, কাৰণ মোৰ কাম কৰিবলৈ বহুত আছে বিহুৰ কাৰণে। এতিয়া নাৰিকলটো ফালি ল'লোঁ। নাৰিকলটো ফালি লোৱাৰ পিছত এতিয়া মই এই পিহনাখনেদি পিহি ল'লোঁ, কাৰণ মই নাৰিকলৰ চিৰা বনাম ভাবিছোঁ। এতিয়া কেৰাহী ইয়াত চেনি অলপ মিলাই ল'লোঁ, তাৰপিছত কেৰাহীখনত দি দিলোঁ। তাৰপিছত আজি ফাৰ্ষ্ট টাইম বনাম, পিছে দেখিছেনে কি হৈ গ'ল এইবোৰ। এতিয়া মানে হেৰি, মই ভাবিছোঁ নাৰিকলৰ লাড়ুকে বনাই দিওঁ, সেইবাবে এইটো নাৰিকল এফাল আছিলে ফালি ল'লোঁ, তেনেদৰে পিহনাত পিহি লৈ ইয়াতে দি দিলোঁ। কিবা নহয় কিবা এটাতো যোগাৰ কৰিব লাগিবই আমি মাইকী মানুহ, যেতিয়া নহ'বা নষ্ট কৰিব, মই বহুতেই বেয়া পাওঁ বস্তু, সেইদৰে সেইবাবে এনেদৰে নাৰিকলৰ লাড়ুকে বনাই দিলোঁ আৰু চিৰাটো নবনালোঁ। এতিয়া নাৰিকলৰ লাডু কৰি ল'ম, কেইটা হয় হ'ব আৰু সেই বুলি
এই কিটা হল বেছি নহল পিছে এতিয়া মই আকো পিঠা বনাবলে রেডি কৰিছো গিলা পিঠা মানে মালপোয়াটো বনাবলে আসলতে মালপোয়াটো বয়েহে বনায় মই আজি 3 বছর আহিব পড়াই নাই পাক ঘরলে কারণ মো বাচ্চা হওয়া পিছ পা এবার ফার্স্ট টাইম আহিছো মই এই দরে কিন্তু কেটামান ভাল হলে কিটা দেখছে না জ্বলি গল কেন্দ্রে মনটো বেয়াহে লাগিছে মানে জ্বলি যাওয়ার কারণে এইটো দেখিছেনে কেনেকুৱা হ'ল সেইবিলো যিয়ে নহওক মই ভাবিছোঁ এইবাৰ বনামেই আৰু যিয়ে নহওক কিন্তু ভাগ্য ভাল লাষ্টত ভালেই হ'লগৈ ৰিজাল্টটো ভালেই পালোঁ এতিয়া মই বৰা চাউল তিয়াই থৈছিলোঁ দুঘণ্টামান বৰা চাউলবোৰ এনেদৰে মেলি থৈছিলোঁ জৰজৰীয়া হ'ব কাৰণে এতিয়া জৰজৰীয়া হৈ গ'ল এতিয়া ভাবিছোঁ মই পিচি লওঁ বৰা চাউলটো এইবাৰ মই ভাবিছোঁ মই তিলপিঠা বনাম ভাবিছোঁ এইবাৰ ফাৰ্ষ্ট টাইম বনাম এইদৰে মই টেপি টেপি ভৰাই ল'লোঁ বাচন এটাত আৰু ফ্ৰিজত থৈ দিলোঁ এতিয়া মই তিলবোৰ মানে ধুই লৈছোঁ তাৰপিছত তিলবোৰ শুকুৱাই এইদৰে এনেদৰে ভাজি ল'ম আৰু ইয়াত ভাজি লোৱা পিছত ঠাণ্ডা হোৱাৰ পিছত এইদৰে গুড়ৰ লগত মিলাই ল'ম মই তাৰপিছত মোৰ কি অৱস্থা হ'ল চাওকচোন এনেদৰে চেকনিয়ে চালিলোঁ জ্বলিহে গ'ল তাৰপিছত আকৌ চেষ্টা কৰিছোঁ হয়নে নহয় তাৰপিছত ভাবিলোঁ আকৌ এবাৰ বনাই চাওঁ মানে বেয়া হৈ গ'লে বেয়া লাগিছে মনটো সেইবাবে এইবাৰ ফাৰ্ষ্ট টাইম বনাইছোঁ কিন্তু বেয়া হৈ গৈছে ভাবিছোঁ এইবাৰ চেষ্টা কৰিয়ে থাকিম আৰু যেতিয়ালৈকে ভাল নহয় তাৰপিছত মই ইয়াত গুড় আৰু তিলৰ মিশ্ৰণটো দি দিলোঁ দি ইয়াত দেখিছে না উঠি গৈছে কিন্তু ভাগি ভাগি হৈছে ইমান দিগদাৰ হৈছে বনাবলৈ আকৌ এটা এনেদৰে বনাই লৈছোঁ ভাবিছোঁ এইটো নাভাঙে কিন্তু এইটোও ভাঙিছে বাৰে বাৰে ভাঙি ভাঙি গৈছে এইটো বনাইছোঁ এইটোও ভাগি গৈছে ভাবিলোঁ এইটো সলাই দিওঁ টেৱা এখনকে লওঁ এতিয়া টেৱা এখনৰ ওপৰত ননষ্টিকি টেৱা এখন আছিলে তাতে লওঁ বুলি ভাবিছোঁ কিন্তু এইখনতো ভাগি ভাগি গৈছে তাৰপিছত ভাবিলোঁ কি কৰোঁ মালৈকে ফোনটো লগালোঁ তাৰপিছত মায়ে ক'লে কি বৰা চাউলটো যদি এনেকৈ ভাগি ভাগি যায় তেতিয়াহ'লে তাত পানী অকণ ছটিয়াই আকৌ এনেকৈ চালিব লাগে চলাৰ পিছত মই ভাল চালিলোঁ কিন্তু আপোনালোকক দেখুৱাইহে নহ'লে কিন্তু চলাৰ পিছত অলপমান বনিছে আৰু আগতকৈ তাৰপিছত ভাবিছোঁ নাই এইবাৰ ভালদৰে আকৌ এবাৰ বনাওঁ তেতিয়া হ'বও পাৰে অকণমান পানী দি ছটিয়াই মই চালনীত পিচি মানে চালি ল'লোঁ এতিয়া অলপ অলপকৈ হৈছে আগতকৈতো বহুতেই হৈছে মানে এইটোতো ভালেই হ'ল কিন্তু দেখুৱাহে নহ'ল যেতিয়াই কেমেৰা অফ থাকে তেতিয়াহে ভাল হয় এতিয়া ভাবিলোঁ আকৌ এবাৰ বনাই চাওঁ কেমেৰাৰ আগত এইটো হ'ব লাগে দেখিছেনে ইমান ধুনীয়াকৈ হৈছে মানে বনালে বনাও বনাও লাগি থাকে ন কিন্তু মোৰ মানে ইমানেই পিঠাগুড়ি নষ্ট হ'ল বেছি লোৱাও নাছিলোঁ বাৰু কিন্তু বেছি নাই মানে পিঠাগুড়ি সেইকাৰণে এইকেইটা লাষ্টৰ টাইমতহে ভাল হৈছে মানে এতিয়াহে বনাও বনাও লাগিছে ভাল হোৱাৰ বাবে কিন্তু মোৰ পিঠাগুড়ি খতম হৈ গ'ল সেইবাবে যেটা হয় হ'ব আৰু বুলি ভাবি বনাই আছোঁ এতিয়া মোৰ পিঠাখিনি বনাই হৈ গৈছে এইকেইটা বহুতেই ভাল হ'ল এইগাল ভাঙিলে এইগাল প্ৰথম বনাইছিলোঁ মই এতিয়া ভগাগাল পিছে পেলাই নিদিওঁ সেইবোৰ চাহৰ লগত মা আৰু মই খাই দিম আৰু এতিয়া নিমখীয়া পিঠাটো বনাবলৈ আছে নিমখীয়া পিঠাটো মই বনাই লৈছোঁ ইয়াত মানে ময়দা অলপো দিলোঁ আৰু পিঠাগুড়ি অলপ আছিলে বৰা চাউলৰ সেয়া দিলোঁ খাবলৈ বহুতেই ভাল পাওঁ আজিলৈ তেনেহ'লে আহিছোঁ আৰু আন এটা ভিডিঅ'ত লগ পোৱা আশাৰে